কেনে মহিলাৰ সন্তান জন্ম নহয় আৰু কি গহনা বা অলংকাৰ পৰিধান কৰিলে মানুহে অকাল মৃত্যুক সাৱতিবলগীয়া হয়। প্ৰিয় দৰ্শক, এদিন ভগৱান শিৱ আৰু মা পাৰ্বতী কৈলাশ পৰ্বতত বহি আছিল। তেতিয়া মা পাৰ্বতীয়ে ভগৱান শিৱক ক'বলৈ ধৰিলে, হে প্ৰভু, মোৰ মনলৈ দুটা প্ৰশ্ন আহিছে। এই প্ৰশ্ন দুটাই মোৰ অন্তৰমনক খুবেই অশান্তি দি আছে। দয়া কৰি আপুনি মোৰ সেই প্ৰশ্ন দুটাৰ উত্তৰ দি আজি মোৰ অন্তৰমনক শান্ত কৰিব পাৰিবনে? তেতিয়া ভগৱান শিৱই ক'লে, হে পাৰ্বতী, কোৱা, তোমাৰ মনত এনে কি প্ৰশ্ন আছে যি তোমাৰ মনটোক ইমান ব্যাকুল কৰি তুলিছে? মা পাৰ্বতীয়ে ক'লে, হে প্ৰভু, মোৰ মনত থকা প্ৰথম প্ৰশ্নটো হৈছে যে কেনে মহিলাৰ কপালত সন্তানৰ সুখ নাথাকে, কেনে মহিলাই সন্তান জন্ম দিব নোৱাৰে। আৰু মোৰ দ্বিতীয় প্ৰশ্নটো হৈছে, এনে কি অলংকাৰ আছে যি অলংকাৰ পৰিধান কৰিলে পুৰুষেই হওক বা মহিলাই হওক অকাল মৃত্যুক সাৱতিবলগীয়া হয়? মা পাৰ্বতীৰ এই দুটা প্ৰশ্ন শুনি ভগৱান শিৱই ক'বলৈ আৰম্ভ কৰিলে, হে পাৰ্বতী, নিজ নিজ কৰ্মৰ ফল ভোগ কৰিবলৈকে মৃত্যুলোকত জীৱই জন্ম লয়। পাৰ্বতী, আজি মই তোমাক এনে এটা কাহিনী ক'ম যিটো কাহিনীৰ মাজতেই তুমি তোমাৰ মনক অশান্ত কৰি তোলা এই দুয়োটা প্ৰশ্নৰ উত্তৰ বিচাৰি পাবা। গতিকে কাহিনীটো তুমি মন দি শুনা। প্ৰিয় দৰ্শক, আপুনি যদি এই ভিডিঅ'টো আৰম্ভণিৰে পৰা চাই আছে তেন্তে শেষ পৰ্যন্ত চাব, আৰু যদি আপুনি মহাদেৱৰ একান্ত ভক্ত বুলি ভাবে তেন্তে কমেণ্টত হৰ হৰ মহাদেৱ বুলি লিখিবলৈ পাহৰি নাযাব। তাৰপিছত মহাদেৱে মাতা পাৰ্বতীক কাহিনীটো ক'বলৈ আৰম্ভ কৰিলে, শুনা পাৰ্বতী, এখন গাঁৱত এজন খুবেই দৰিদ্ৰ কৃষকে বাস কৰিছিল। তেওঁৰ এগৰাকী পত্নীও আছিল। সেই কৃষকজন খুবেই সৎ আৰু শান্ত স্বভাৱৰ আছিল। কিন্তু কৃষকজনৰ যিগৰাকী পত্নী আছিল তেওঁ খুবেই লোভী আৰু দুষ্ট স্বভাৱৰ আছিল। সহজ সৰল কৃষকজনক তেওঁৰ পত্নীগৰাকীয়ে দিনে নিশাই অশান্তি দিছিল। সদায় কৃষকজনক তাই গালি গালাজ কৰি মানসিক অত্যাচাৰ কৰিছিল। কৃষকজনক তেওঁৰ সেই লোভী আৰু দুষ্ট স্বভাৱৰ পত্নীগৰাকীয়ে সদায় কয় যে, যোৱা, ক'ৰবাৰ পৰা উপাৰ্জন কৰি আনাগৈ, এনেকৈ ইমান অভাৱৰ মাজত মই তোমাৰ লগত থাকিব নোৱাৰোঁ, আৰু আমাৰ এতিয়াও কোনো সন্তান হোৱা নাই, সকলো তোমাৰ কাৰণেই হৈছে। এইদৰে মহিলাগৰাকীয়ে সকলো দোষ কৃষকজনৰ গাতে জাপি দি সদায় তেওঁক কথা শুনাই থাকে। যেতিয়াই কৃষকজনৰ পত্নীয়ে আনৰ সন্তানক দেখা পাইছিল তেতিয়া তাইৰ খুবেই হিংসা হৈছিল। প্ৰতিবেশী কোনো সন্তান থকা মহিলা যদি কৃষকজনৰ ঘৰলৈ আহে তেতিয়া কৃষকজনৰ পত্নীগৰাকীয়ে আনৰ সন্তানটোক কোলাত লোৱাৰ চলেৰে চিকুটা চিকুটি কৰি অত্যাচাৰ কৰিছিল। যেতিয়া তাই কোনো ল'ৰা ছোৱালীয়ে কিবা খাই থকা দেখা পায় তেতিয়া তাই ল'ৰা ছোৱালীবোৰৰ হাতৰ পৰা সেইবোৰ কাঢ়ি আনিছিল। কেৱল সিমানেই নহয়, যেতিয়া গাঁৱৰ ল'ৰা ছোৱালীয়ে সিহঁতৰ ঘৰত খেলিবলৈ আহিছিল তেতিয়া সেই কৃষকজনৰ পত্নীয়ে সৰু সৰু ল'ৰা ছোৱালীবোৰক খেদি পঠিয়াইছিল। ভগৱান শিৱই পুনৰ ক'লে, পাৰ্বতী, সেই মহিলাগৰাকী এনে স্বভাৱৰ আছিল যে তাই কেতিয়াও আনৰ সন্তানক মৰম কৰাটো বাদেই ভাল দৃষ্টিৰেও চোৱা নাছিল। ইফালে সেই কৃষকজনে পত্নীৰ জ্বলা যন্ত্ৰণা সহ্য কৰিব নোৱাৰি বিৰক্ত হৈ পৰিছিল। কৃষকজনে দিন ৰাতি একাকাৰ কৰি কষ্ট কৰিছিল। ৰাতিপুৱাই কামলৈ ওলাই গৈছিল আৰু সন্ধিয়াহে ঘৰলৈ উভতি আহিছিল। কিন্তু পত্নীগৰাকীয়ে তেওঁৰ দুখ কষ্ট কেতিয়াও অনুভৱেই কৰা নাছিল। তাই কেৱল এটাই ভাবিছিল যে কিদৰে সোনকালে ধনী হ'ব পাৰি। কৃষকজনে পত্নীগৰাকীক সদায় বুজাইছিল যে আমি পৰিশ্ৰমৰ মাজেৰেহে সুখী হ'ব পাৰিম, তাৰ বাহিৰে আমাৰ কোনো বিকল্প বা সহজ পথ নাই। কিন্তু লোভীয়া পত্নীয়ে কৃষকজনৰ এইবোৰ কথা কেতিয়াও বুজিবলৈ চেষ্টা কৰা নাছিল। তাৰপিছত লাহে লাহে পত্নীৰ জ্বলা যন্ত্ৰণাও বাঢ়িবলৈ ধৰিলে। কৃষকজন খুবেই অসহায় হৈ পৰিল। এইদৰে বহুদিন পাৰ হ'ল। এদিন কৃষকজনে জংঘলত খৰি কাটিবলৈ গৈছিল আৰু সেইদিনা প্ৰখৰ ৰ'দ দিছিল। প্ৰখৰ ৰ'দত জংঘলৰ মাজত খৰি কাটি কৃষকজন ভাগৰি পৰিছিল। তেওঁ দুৰ্বল হৈ কিছুপৰ বিশ্ৰাম ল'বলৈ এজোপা গছৰ তলত বহিলগৈ আৰু বহি বহি তেওঁ পত্নীৰ কথাবোৰেই ভাবি থাকিল। এইদৰে কি কৰিব কি হ'ব ভাবি থাকোঁতেই কেতিয়া যে সন্ধিয়া হ'ল কৃষকজনে গমকে নাপালে। সেই সময়তে জংঘলৰ মাজৰ এটা লুংলুঙীয়া ৰাস্তাৰে এজন সাধু বাবা গৈ আছিল। সাধুজনে কৃষকজনক দেখা পালে। কৃষকজনক দেখি সাধু বাবাই বুজি পাইছিল যে নিশ্চয় এই কৃষকজন চূড়ান্ত অশান্তিত আছে। কৃষকজন যে ভীষণ সমস্যাৰ মাজত আছে সেই কথা সাধু বাবাই ভালদৰেই বুজি পাইছিল। তাৰপিছত সাধুজনে কৃষকজনৰ ওচৰলৈ গৈ তেওঁ কি সমস্যাত পৰিছে জানিব বিচাৰিলে। কৃষকজনে সাধুক দেখি প্ৰণাম কৰিলে আৰু ক'লে, বাবা, মোৰ কোনো সমস্যা নাই, কাম কৰি খুবেই ভাগৰি পৰিছিলোঁ, সেইবাবে এই গছজোপাৰ তলত বহি কিছুপৰ বিশ্ৰাম লৈছোঁ।
হয়তো ভাগৰুৱা হৈ থকাৰ বাবেই মই চিন্তিত যেন আপোনাৰ অনুভৱ হৈছে। কিন্তু সাধু বাবাই সকলো বুজি পাইছিল আৰু সেইবাবেই সাধু বাবাই কৃষকজনক ক'লে, কেতিয়াও নহয়, তুমি মোক মিছা মাতিছা। নিশ্চয় কিবা সমস্যাৰ কথা ভাবি তুমি দুখী হৈ আছা। তোমাৰ কি হৈছে মোক কোৱা। কিজানি তোমাৰ সমস্যা বা দুখবোৰ মই মোৰ সাধ্যৰে দূৰ কৰিব পাৰোঁৱেই। সাধুৰ এই কথা শুনিও কৃষকজনে একো হোৱা নাই বুলিয়েই কথাবোৰ লুকুৱাই ৰাখিব বিচাৰিছিল। কিন্তু সাধু বাবাই কৃষকজনে যে তেওঁৰ পৰা কথা লুকুৱাইছে সেই কথা বুজি কৃষকজনক বাৰে বাৰে সঁচা কথাটো ক'বলৈ জোৰ কৰিলে। বহু জোৰ কৰাৰ অন্তত কৃষকজনে সাধুৰ ওচৰত পত্নীক লৈ যি যি সমস্যা আছিল সকলো কথা বিৱৰি ক'লে। তেতিয়া সাধুৱে ক'লে, অঁ, এইটো সমস্যা। তুমি দৰিদ্ৰ আৰু তোমাৰ সন্তান নাই, এইটো কাৰণেই তুমি ইমান দুখী হৈ পৰিছা। নহয় জানো, চিন্তা নকৰিবা, মই তোমাক এনে এটা বাতি দিম। নিশা শোৱাৰ আগতে যদি তুমি এই বাতিটো চাই কিবা বিচাৰি বাতিটো ঢাকি থৈ শুই যোৱা, তেন্তে ৰাতিপুৱা তুমি বিচৰা সেই বস্তুটো লাভ কৰিবা। কিন্তু মনত ৰাখিবা, প্ৰতিনিশা তুমি কেৱল এটা বস্তুহে বিচাৰিব পাৰিবা। ভুলতো যদি কেতিয়াবা এটাতকৈ কিবা বেছি বিচাৰা, তেন্তে তুমি যি লাভ কৰিছিলা সেই সকলোবোৰ অদৃশ্য হৈ পৰিব আৰু এই বাতিটো গৰম হৈ জ্বলি যাব, যাৰ ফলত তোমাৰ বিপদ হ'ব পাৰে। সাধু বাবাৰ কথা শুনি কৃষকজন খুবেই আনন্দিত হ'ল আৰু কৃষকজনে মনে মনে ভাবিলে, এতিয়া আৰু লাহে লাহে আমাৰ সকলো সমস্যা দূৰ হৈ যাব, আমাৰ দৰিদ্ৰতাও দূৰ হ'ব, মোৰ পত্নীও খুবেই সুখী হ'ব, আমি খুব সোনকালে সন্তানো লাভ কৰিম। কাৰণ সাধু বাবাই মোক যি উপায় দিছে মই সেইমতেই কৰি যাম। মই এই বাতিটোৰ পৰা এটা এটাকৈ সকলো অভাৱ দূৰ কৰিব পাৰিম। এইদৰে ভাবি কৃষকজনে সাধু বাবাক অশেষ ধন্যবাদ জনালে আৰু বাতিটো লৈ আনন্দমনে ঘৰলৈ উভতি আহিল। ঘৰলৈ আহি সেই বাতিটোৰ ৰহস্য সাধুৱে কোৱাৰ দৰেই তেওঁৰ পত্নীৰ আগত কৃষকজনে ক'লেহি। প্ৰথমতেতো পত্নীয়ে সেই কথা বিশ্বাসেই কৰা নাছিল। কৃষকজনে বহুবাৰ বুজোৱাৰ পিছতহে পত্নীয়ে কথাটো বিশ্বাস কৰিছিল। তাৰপিছত স্বামী স্ত্ৰী দুয়ো নিশা হোৱালৈ অধীৰ অপেক্ষাৰে বাট চাই থাকিল। যেতিয়া নিশা হ'ল, তেতিয়া কৃষক আৰু তেওঁৰ পত্নীয়ে সেই বাতিটোলৈ চাই সোণৰ মুদ্ৰা বিচাৰি বাতিটো ঢাকি শুই থাকিল আৰু পুৱা শোৱাৰ পৰা উঠি তেওঁলোকে দেখিলে যে সোণৰ মুদ্ৰাৰে বাতিটো ভৰি আছিল আৰু প্ৰথম দিনাই বিচৰামতেই সোণৰ মুদ্ৰা পাই কৃষক আৰু তেওঁৰ পত্নী খুবেই আনন্দিত হৈ পৰিল। তেওঁলোকৰ আনন্দৰ সীমা নোহোৱা হ'ল, কাৰণ সাধু বাবাই যি কৈছিল ঠিক সেইদৰেই তেওঁলোকে বিচৰাটো পাইছিল। কৃষক আৰু তেওঁৰ পত্নীয়ে বাতিভৰ্তি সোণৰ মুদ্ৰাবোৰ দেখা পোৱাৰ পিছত তেওঁলোকৰ লোভ আৰু বাঢ়ি গ'ল আৰু তাৰপিছত তেওঁলোকে এদিন এটা সুন্দৰ ঘৰ, তাৰপিছত এগৰাকী দাসী আৰু তাৰপিছত চাকৰ বাকৰ আদি সকলো এটা এটাকৈ বাতিটোৰ পৰা বিচাৰি গৈ থাকিল। কৃষক আৰু পত্নীয়ে ৰাতি যিয়েই বিচাৰিছিল ৰাতিপুৱালৈ সেই সকলো পাইছিল। এইদৰে খুব কম দিনতে তেওঁলোক বহুত ধনী হৈ পৰিল। কিন্তু এইদৰে বিচৰাৰ লগে লগে সকলো পোৱাৰ পিছত কৃষক আৰু তেওঁৰ পত্নীৰ লোভ ক্ৰমাৎ বাঢ়ি গৈ আছিল। অৱশ্যে কৃষকজনে পত্নীক মাজে মাজে বুজাইছিল যে ইমানখিনি সুখ সুবিধাই আমাৰ বাবে যথেষ্ট, এদিনটো আমাৰ ওচৰত একোৱেই নাছিল আৰু আজি আমাৰ সকলো সুখ সুবিধা আছে, গতিকে আৰু একো বিচৰাৰ প্ৰয়োজন নাই। কিন্তু কৃষকজনৰ পত্নীৰ এইবোৰেও অঁতা নাছিল। এদিন কিবা জৰুৰী কামত কৃষকজন ঘৰৰ পৰা বাহিৰলৈ যাবলগীয়া হ'ল আৰু কৃষকজন ৰাতি ঘৰলৈ উভতি আহিব নোৱাৰিলে। তেতিয়া কৃষকজনৰ লোভীয়া পত্নীয়ে সেই বাতিটোলৈ চাই একেবাৰতে বহুত কিবাকিবি বিচাৰি পেলালে। তাৰপিছত ৰাতিপুৱা সাধু বাবাই কোৱাৰ দৰেই তেওঁলোকে ইমান দিনে যিবোৰ বিচৰামতে লাভ কৰিছিল সেই সকলোবোৰ অদৃশ্য হৈ পৰিল, অৰ্থাৎ নিজৰ বুলি আৰু তেওঁলোকৰ একোৱেই বাচি নাথাকিল আৰু সেই বাতিটো হঠাৎ জ্বলি উঠিল। ফলত কৃষকজনৰ পত্নীৰ গাটো জুই লগাত তাইৰো মৃত্যু হ'ল। পিছদিনা কৃষকজন ঘৰলৈ ঘূৰি আহিছিল। ঘূৰি আহি তেওঁ পুনৰ সেই ভঙা চিঙা জুপুৰিটো দেখা পালেহি। তাৰপিছত তেওঁ ভিতৰলৈ সোমাই আহি যি দেখিলে সেয়া বুজিবলৈ তেওঁৰ অলপো দেৰি নালাগিল। কি কাৰণে তেওঁলোকৰ এই দশা হ'ল বা কি কাৰণে পত্নীৰ মৃত্যু হ'ল সকলো কথা কৃষকজনে খুব ভালদৰেই বুজিব পাৰিলে। কাৰণ সাধুৱে বাতিটো দিওঁতেই তেওঁক সতৰ্ক কৰি দিছিল যে এবাৰত কেৱল এটা বস্তুহে বিচাৰিব পাৰিব আৰু একেলগে বহুত কিবা বিচাৰিলে আগতে পোৱাবোৰো নাইকিয়া হৈ যাব, লগতে বাতিটো জ্বলি নিজৰো বিপদ হ'ব পাৰে। এই কথা সাধুৱে প্ৰথমেই সতৰ্ক কৰি দিছিল। কৃষকজনে এইটো বুজিলে যে তেওঁৰ লোভীয়া পত্নীৰ বাবেই এই অথন্তৰ হ'ল। তেতিয়া আৰু তেওঁ অনুতপ্ত হোৱাৰ বাহিৰে কৰিবলৈ একো বাচিয়েই ৰোৱা নাছিল। সেইবাবেই কোৱা হয় লোভেই পাপ আৰু পাপেই মৃত্যু। মহাদেৱে পাৰ্বতীক পুনৰ ক'লে, হে পাৰ্বতী, সেই কৃষকজনৰ পত্নীৰ ধন সম্পত্তিৰ বাহিৰে একো কথাই মনত নাছিল। তেওঁ লোভত
বন্দী হৈ সন্তান লাভৰ কথা ভাবিবলৈ কেতিয়াও সময়ে পোৱা নাছিল। কৃষকজনে পিছত সকলো কথা বুজি পাইছিল, কিন্তু পাৰ্বতী, মানুহে এইবোৰ কথা সোনকালে বুজি নাপায়। মানুহে তেতিয়াহে বুজি পায় যেতিয়া তেওঁৰ সকলো শেষ হৈ যায়। কিন্তু সেই সময়ত তেওঁ ভুল অনুতপ্ত কৰাৰ বাহিৰে একো কৰিব পৰাৰ সময় বাছি নাথাকে। ভগৱান শিৱই এই কাহিনীটো কোৱা শেষ কৰি মা পাৰ্বতীক ক'লে, চোৱা পাৰ্বতী, তোমাৰ প্ৰথম প্ৰশ্ন আছিল কোন মহিলা বা পুৰুষৰ কপালত সন্তান লাভৰ সুখ নাথাকে। তেনেহ'লে শুনা, যি পুৰুষ বা মহিলাই আনৰ সন্তানক দেখি হিংসা কৰে, জ্বলন পূৰণ হয়, আনৰ সন্তানৰ বাবে যাৰ মনত অলপো মায়া মমতা নাথাকে, আনৰ সন্তানক যি কেতিয়াও মৰমেৰে আঁকোৱালি ল'ব নোৱাৰে, এনে মহিলা বা পুৰুষৰ ভাগ্যত কেতিয়াও সন্তান লাভৰ সুখ নাথাকে। পাৰ্বতী, তোমাৰ দ্বিতীয় প্ৰশ্নটো আছিল যে কেনে গহনা বা অলংকাৰ পৰিধান কৰিলে পুৰুষ বা মহিলাই অকাল মৃত্যুক সাৱতিবলগীয়া হয়। তেনেহ'লে শুনা, লোভ ৰূপী অলংকাৰ ধাৰণ কৰিলেই পুৰুষেই হওক বা মহিলাই হওক মৃত্যু নিশ্চিত, যিদৰে সেই কৃষকজনৰ পত্নী। অতি লোভৰ কাৰণেই তেওঁ অকালতে প্ৰাণ দিবলগীয়া হ'ল। তেওঁৰ ওচৰততো সকলো ধৰণৰ সুখ সুবিধা উপলব্ধ আছিল, কিন্তু অতি লোভৰ কাৰণেই তেওঁ সেই বাতিটোৰ পৰা ইমানখিনি বিচাৰি পেলাইছিল যে যাৰ ফলত তেওঁ সকলো হেৰুৱাবলগীয়া হ'ল, আনকি নিজৰ প্ৰাণ পৰ্যন্ত হেৰাই গ'ল। সেইবাবে মনুষ্যই কেতিয়াও লোভৰ অলংকাৰ পিন্ধিব নালাগে আৰু সকলোকে শ্ৰদ্ধা মৰম আদৰ কৰা উচিত। কেতিয়াও কাকো হিংসা কৰিব নালাগে, কেতিয়াও উচ্চ নীচ বিচাৰ কৰিব নালাগে। প্ৰিয় দৰ্শক, কাহিনীটোত ইমানেই। ভিডিঅ'টো শেষ কৰাৰ পূৰ্বে আপোনালৈ এটা বিনম্ৰ অনুৰোধ, যদি এই ভিডিঅ'টোৱে সমাজত ইতিবাচক প্ৰভাৱ পেলাব বুলি ভাবিছে তেন্তে অৱশ্যেই এটা লাইক আৰু শ্বেয়াৰ নকৰাকৈ নাথাকিব আৰু কমেণ্টত সম্পূৰ্ণ শ্ৰদ্ধাৰে লিখক, হৰ হৰ মহাদেৱ।